बरपेटा অসামৰিক চিকিৎসালয় কলগাছিয়াত মঙলবাৰে মুঠ ছয়গৰাকী লোকৰ দেহত কভিড পজিটিভ ধৰা পৰে। মঙলবাৰে বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত 1505গৰাকীৰ কভিড পৰীক্ষা কৰা হয়। তাৰে মাজত 6গৰাকী লোকৰ দেহত কভিড পজিটিভ ধৰা পৰে যদিও বৰপেটা জিলাত কভিড পজিটিভ ৰোগীৰ সংখ্যা আজিৰ দিনটোত কিছু পৰিমাণে হ্ৰাস পাইছে। উল্লেখযোগ্য যে সোমবাৰ দিনটো 1313গৰাকী লোকৰ কভিড পৰীক্ষা কৰিছিল আৰু তাৰ বিপৰীতে 10গৰাকী লোকৰ দেহত কভিডৰ উপস্থিতি ধৰা পৰিছিল। আজিৰ দিনটোত বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত কভিড পজিটিভ ৰোগীৰ হাৰ 0.4% বুলি জিলা তথ্য আৰু জনসংযোগ বিষয়ে সদৰি কৰিছে।